আহক, আজি আমি এক নতুন ৰেচিপি আৰম্ভ কৰিব লৈছোঁ। ইয়াৰ কাৰণে মই ইয়াতে 1 লিটাৰ পানী বহাই দিছোঁ, ইয়াতে 1 চামুচমান জিৰা দিছোঁ আৰু ইয়া আদা বাটা 1 চামুচ দি দিছোঁ, লগতে দি দিছোঁ 1 চামুচ নিমখ। এইখিনি পানী উতলি আহিব, আমি আহক দ্বিতীয় ষ্টেপ লৈ যাওঁ। তেল 1/2 কাপ আৰু ঘি 1/2 কাপ দি দিম। গৰম হৈ আহিছে, ইয়াতে দি দিছোঁ লং 2 টুকুৰ, সৰু ইলাচি আৰু লং বাতিৰে 1 বাতি। এয়া চাওক, পিঁয়াজখিনি হৈ আহিছে, প্ৰায় 5 মিনিটমান ভজা হৈ গৈছে আৰু পিঁয়াজ ৰঙচুৱা হ'বলৈ লৈছে। এতিয়া পিঁয়াজখিনি মই উঠাই লওঁ। এয়া পিঁয়াজখিনি মই উঠাই লৈছোঁ। এয়া 1 কিলো চাউল ধুই পানীৰ পৰা উঠাই থৈ দিছোঁ, ইয়াতে এতিয়া দি দিছোঁ ভালদৰে। ইয়াতে এয়া কিচমিচ তেজপাত দি দিছোঁ। ইফালে মোৰ পানীখিনি উতলি আহিছে, এয়া চাওক চাউলখিনি বৰ ধুনীয়া চেণ্ট এটা ওলাইছে আৰু ইয়াৰ ৰং চেঞ্জ হৈ আহিছে। এতিয়া মই ইয়াতে দি দিম এই পিঁয়াজখিনি বৰ ভালদৰে মিলাই দিম। 10 মিনিটমান এনেকৈ লৰাই লৰাই মই ভাজিম। এয়া চাওক চাউলখিনি মোৰ ভজা হৈ আহিছে, ধুনীয়া এটা কালাৰো আহিছে আৰু এয়া জহা চাউল হয়, অসমৰ ফেমাছ চাউল এইটো। এতিয়া মই জুইটো কমাই দিছোঁ, 1 কুকাৰ লৈছোঁ, কুকাৰত মই চাউলখিনি উঠাই লওঁ। মই ওপৰত আৰু অকণমান ঘি দি দিছোঁ। এয়া গৰম পানীখিনি উতলাই উতলাই লৈ লৈছোঁ, ইয়াক এতিয়া চাকনিৰে পানীখিনি ইয়াত মই দি দিম চাকি। এইখিনিক মই ভালকৈ এবাৰ লৰাই ইয়াক মই ঢাকি দিম। আৰু 2টা চিটি মাৰি ল'ম। এয়া মোৰ পোলাও বনোৱা হৈ গৈছে আৰু ঠাণ্ডা হৈ গৈছে। এতিয়া মই এইখিনি পৰিৱেশন কৰিম। এয়া মই লৈ লৈছোঁ পৰিৱেশন কৰিবলৈ আপোনালোকৰ আগত। চাওক কিটো বৰ ধুনীয়া দেখাইছে। আৰু এয়া শ্বাহী পোলাও হয়, বগা পোলাও বুলিও ক'ব পাৰি। এয়া খাবলৈ বহুত সোৱাদ লগা, নিশ্চয় আপোনালোকে ভাল পাব। আপোনালোকৰ বহুমূলীয়া সময় মোৰ লগত দিয়াৰ কাৰণে ধন্যবাদ। আজিলৈ সামৰিছোঁ।